রহমতুল্লাহি বরকাতুহ মই আসামগড়ৰ পৰা মই কৰোনালি মোৰ আজি অৰিজিনেল বিটেল আছিলে বিটাৰ ইয়াৰ লগত মই ক্ৰছ কৰি আছিলোঁ লোকেল ছাগলী মাৰ লোকেল চাক দুটা পোৱালি দিছে এটা পাঠা এইটো পাঠা এইটো পাঠি চাক একদম চকুটো এটা বগা হৈছে সেয়া এইটো এটা এইটো পাঠি হৈছে এইটো চকুটো বগা বগা হৈছে এইটো চাক এই মাত্ৰ পোৱালি কৰিলে এইটো এইটো মোৰ ঘৰৰ আৰু পৰচ আছে চাৰি পাঁচটামানৰ আছে এইটো পৰচ এটা আছে পোৱালি এইটো চাব আহিছে এইটো এটা আছে আৰু আছে আৰু ঘৰত এইটো কাৰণ কেইটা দীঘল দীঘল হৈছে চাক এইবিলাক চব মোৰ ক্ৰছ পোৱালি এইটো এটা ক্ৰছ এইটো এটা এইটো এটা ক্ৰছ আকৌ এইখন এইখন ক্ৰছ এইখন মোৰ ছাগলীকেইটা এইটো বাহিৰত গ'ল এইখন লোকেল হয় এইখন ক্ৰছ হয় এতিয়া এদিনা বিৰাট গৰম হৈছিলে এইটো মই পঠাই দেখাইছোঁ এইখন এটা ক্ৰছ হয় এইটো গাভিনী আছে এই 15 দিনত এইটো পোৱালি দিব এইখন এজন আছে এজনী এওঁ পোৱালি দিব আৰু এওঁৰ 3 মাহ হৈছে এইমান এইখন পোৱালি দিলে এইখন পোৱালি নিলে সেয়া